ডিগবৈৰ বালিজান খ্ৰীষ্টান বস্তুৰে অঘটন অইলৰ তেল পৰিবাহী পাইপ ফুটি অসৰহ তেল নিৰ্গত ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত তীব্ৰ চাঞ্চল্য ঘটনাস্থলীত এই পৰ্যন্ত অইলৰ কৰ্তৃপক্ষ সুৰক্ষা কৰ্মী উপস্থিত নোহোৱাৰ অভিযোগ উখাপন হৈছে এই মুহূৰ্তত আমি দৃশ্যাৱলী দেখুৱাইছোঁ অতি আতংকিত হৈ পৰিছে সাধাৰণ জনতা অইলৰ তেল পৰিবাহী পাইপ ফুটি অসৰহ নিৰ্গত হৈ আছে এইদৰে তেল তেলৰ তাৰ পাছত চাৰে দহটা মানৰ পৰা তেল তাৰপাছত আমি লগে লগে চিকিউৰিটি অফিচাৰ খিনিক আমি খবৰটো দিয়া হ'ল কিন্তু এতিয়ালৈকে মানে আপোনাৰ হেৰি তেলটো বন্ধ কৰিবলৈ কোনো হেৰি সক্ষম হোৱা নাই বা কোনো অন্য়ৰ কোনো এটা অসুবি অহা নাই এতিয়ালৈকেতো বৰ্তমানলৈকে এতিয়ালৈকে অহা আহি পুৱাই নাই সেইটো কেনেকা ওলালে মানে আপোনাৰ হেৰি গেছটো অভাৰ হল নেকি আগৰ কৰা নাছিলে নেকি আমাৰ বহুত ধৰণৰ তেলৰ পৰা আমাৰ অসুবিধা হব পাৰে কাৰণ আমাৰ গৰু ছাগলীৰ পৰা এতিয়া দুই এইবিলাক আছে তাৰ পাছত আকৌ দুই লাগি গলে হয়তো ওচৰত স্কুল এখন আছে স্কুল আছে ওচৰ চুবুৰীয়া ঘৰ বিলাক আছে তেনেকাত মানে বহুত ডাঙৰ ঘটনা হৈ যাব পাৰে